ভিউৱাৰ্ছ এজন প্ৰকৃত গাড়ী প্ৰেমী বা কাৰ এনথুচিয়াষ্টে এখন গাড়ী যেতিয়া ল'বলৈ যায় বা সংগ্ৰহ কৰিবলৈ যায় তেতিয়া কিন্তু তেখেতসকলে গাড়ীখনৰ হৰ্চ পাৱাৰ কিমান সেইখিনি বস্তু ইমান এটা মন নিদিয়ে কিয়নো গাড়ীখনত বহি বিশেষকৈ ড্ৰাইভাৰ ছিটত বহি পেলাই গাড়ীখনে কিমানখিনি হাঁহি বা সুখ আপোনাক দিব পাৰে সেইখিনি বস্তুহে তেখেতসকলে অটাইতকৈ প্ৰথমে চায় আৰু মাৰুতি সুজুকি আজি বহু বছৰ ধৰি সেই হাঁহি গেলেন্স অফ স্মাইল তেখেতসকলৰ গোটেই গ্ৰাহকক দিবলৈ চেষ্টা কৰি আহিছে এটি বৰ বিশেষ প্ৰচেষ্টা চলাই আহিছে আৰু আজি আমি যে কথা পাতিবলৈ গৈছে যিখন গাড়ীৰ বিষয়ে এই গাড়ীখনৰ কথা যদি আমি আপোনাক অকণমান ক'বলৈ যাওঁ তেন্তে এই গাড়ীখন অকল ষ্টাইল বা কমফৰ্ট বা ডিউৰেবিলিটিৰ কথাই নহয় ইয়াৰ ইঞ্জিন ইয়াৰ গোটেই টেকনিকেল এছপেক্টছ কিন্তু সঁচাকৈ বৰ ষ্ট্ৰং হ'বলৈ গৈ আছে চ' আহক এবাৰ আমি চাবলৈ যাওঁ গাড়ীখন কেনে কিন্তু তাৰ আগতে উপস্থিত যিসকল আমাৰ ইউটিউব ফেমিলি মেম্বাৰ্ছ আছে সকলোকে মই স্বাগতম জনাইছোঁ আৰু মই দেৱজ্যোতি দাসগুপ্তাই আজি এনে এক বিশেষ ভিডিঅ' লৈ আহিছোঁ মই আশা কৰিছোঁ আপোনালোক সকলোৱে চাই কিন্তু সঁচাকৈ ভাল পাব চ' কিপ ৱাচিং হোৱাট ইজ ইন লাইফ অলৰাইট চ' আপুনি যদি ভাবিছে যে আপোনাৰ ওপৰত সেই স্পটলাইট সদায় যেন থাকে এখনি ষ্টাইলিছ গাড়ীৰ সৈতে যদি আপুনি বিচাৰিছে আপোনাৰ গোটেই এলিগেন্স এণ্ড পেনাছ এণ্ড ষ্টাৰ্ডিনেছ যদি আপোনাৰ ওপৰত থাকে দেন ইউ গট টু অপ্ট ফৰ দি অল নিউ Brezza Maruti Suzuki লৈ আহিছে দি অল নিউ হট এণ্ড টেকি Brezza আৰু এই গাড়ীখন অকল ধুনীয়াই নহয় এই গাড়ীখন কিন্তু সঁচাকৈ বৰ ষ্টাডি হয় লেটছ হেভ এন অভাৰঅল লুক অফ দ্য কাৰ ইতিমধ্যে আপোনালোকে সকলোৱে এই গাড়ীখন গোটেইখিনি টাৰ্ণ এৰাউণ্ড কৰি পেলাই আপোনালোকে দেখিলে যে কিমানখিনি ধুনীয়া কিমানখিনি ইয়াতে গ্লেমাৰেড হৈ আছে এইবাৰ যদি মই আল্টিমেট সফিষ্টিকেশ্যনৰ কথা কওঁ এই মাৰুতি সুজুকি ব্ৰেজা গাড়ীখনৰ হ'ল দি ফ্ৰণ্ট ফেচিয়া আৰু ফ্ৰণ্ট ফেচিয়াত আপুনি এটা বস্তু দেখিব যে ইয়াতে ফ্ৰণ্টতে একদম দিয়া আছে ক্ৰোম এক্সেঞ্চুৱেটেড বাৰ গ্ৰিল যিটো বৰ ধুনীয়া এটি লুক দিয়া আছে আৰু লগতে অফক'ৰ্ছ আপোনাৰ ব্ৰেণ্ড বেজিং আছে সুজুকি বহু আছে সুজুকিৰ এছ দিয়া আছে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ল যে এই গাড়ীখনৰ দুয়োটাকৈ যিটো ডুৱেল প্ৰজেক্টাৰ হেডলেম্প আছে আৰু লগতে আছে LED DRLs আৰু অকণমান তলৰ ফালে যদি আমি মন দিওঁ তেনেহ'লে ইয়াতে আমি প্ৰজেক্টাৰ লেম্পো পাই আছোঁ which is projector fog lamp আৰু এইবাৰ সময় হৈ পৰিছে চাইড প্ৰফাইল গৈ পেলাই চেক আউট কৰক what is in store for that let's go ahead and check Because Maruti Suzuki Brezza গাড়ীখনৰ সাইড প্ৰফাইল চেক কৰিবলৈ আহি পেলাই এটা কথা ক'বলৈ লাগিব এই গাড়ীখন কিন্তু অটাইতকৈ সফিষ্টিকেটেড গাড়ী হয় Maruti Suzuki এৰিনাৰ ভিতৰত এতিয়া সময় হৈ পৰিছে অকণমান সাইড প্ৰফাইলৰ বিষয়ে কথা পাতিবলৈ সো ইয়াৰ লেংথ যদি আমি ওভাৰঅল লেংথ চাবলৈ যাওঁ তেনেহ'লে এইটো হ'ল 3995 mm যদি আমি টায়াৰৰ কথা ক'বলৈ যাওঁ তেনেহ'লে টায়াৰ হ'ল 16 ইঞ্চ বোল্ড জিঅমেট্ৰিক alloy wheels আপুনি দেখিবলৈ পাইছে লগতে ইয়াতে ORVM আছে ORVM হ'ল ইলেক্ট্ৰনিক্যালি এডজাস্টেবল এণ্ড ফল্ডেবল ORVMs লগতে পাই আছে আপুনি ইয়াতে টাৰ্ণ ইণ্ডিকেটৰ আৰু যদি আমি অকণমান ক্লেডিঙৰ কথা কওঁ তেনেহ'লে আপুনি ডোৰ ক্লেডিং পাই আছে লগতে আণ্ডাৰ বডি ক্লেডিঙো পাই আছে ৰুফ ৰেইলছ থাকিব এই গাড়ীখনত আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ল যে এই গাড়ীখনত কিন্তু আপুনি both sides on driver side and co-passenger side আপুনি পাই আছে keyless entry এতে জাস্ট বাটন এটা আছে আপুনি বাটনটো প্ৰেছ কৰি পেলাই আপুনি এই গাড়ীখন খুলিব পাৰে The only thing that you got to make a note of আপোনাৰ চাবিটো যেন আপোনাৰ লগত থাকে আৰু যদি আমি ব্ৰেকৰ কথা কওঁ তেনেহ'লে আপুনি ফ্ৰণ্টত পাই আছে ভেন্টিলেটেড ডিস্ক এণ্ড ৰেৰত পাই আছে আপুনি ড্ৰাম ব্ৰেকছ so let's go and check out what is in store at the rear side The hot and techy Brezza গাড়ীখনৰ যদি আপুনি আৰু অকণমান বিশেষকৈ আপুনি জানিব বিচাৰিছে বা সবিশেষ যদি আপুনি তথ্য লাভ কৰিব বিচাৰিছে তেনেহ'লে আপুনি তলত দিয়া নম্বৰটি যোগাযোগ কৰিও জানিব পাৰে অথবা আপুনি আহিব পাৰে যিকোনো মাৰুতি সুজুকি এৰিনা যিটো অৱস্থিত আছে ডিব্ৰুগড় নলবাৰী আদাবাৰী আৰু চান্দমাৰীত আৰু আপুনি যদি আৰু অকণমান যদি ডিছকাউণ্টছ বা আপুনি যদি অফাৰ্ছৰ বিষয়ে জানিব বিচাৰিছে তেনেহ'লে কিন্তু আপোনাৰ আমাৰ অফিচিয়েল ইউটিউব পেজ বিমল অটো কিন্তু অবভিয়াছলি ছাবস্ক্ৰাইব কৰিব লাগিব এইখিনিতে মই যদি এই গাড়ীখনৰ ভেৰিয়েন্টছৰ কথা কওঁ তেনেহ'লে এই গাড়ীখনৰ 4টা ভেৰিয়েন্টছত এভেইলেবল হ'ব যেটো 3টা হ'ল অটোমেটিক ট্ৰান্সমিশ্যন আৰু 4টা হ'ল manual transmission so variants খিনি মই আপোনাক কৈ দিও LXi VXi ZXi আৰু ZXi plus আৰু যদি আমি ইয়াৰে ৰঙৰ কথা কওঁ তেনেহ'লে এইটো 6টাকৈ ৰঙত এভেইলেবল হ'ব 3টা আপুনি ডুৱেল টোনতো এভেইলেবল কৰিব পাৰিব সো এইবাৰ সময় হৈ পৰিছে এই Brezza গাড়ীখনৰ
ৰেয়াৰ ভিউ আপোনালোক সকলোকে দেখুৱাবলৈ সো ৰেয়াৰ ভিউ যদি আমি চাবলৈ যাওঁ তেনেহ'লে আপুনি ইয়াতে দেখিবলৈ পাব যে শাৰ্ক ফিন এণ্টেনা আছে যিহেতু এইটো প্ৰিমিয়াম কাৰ হয় অফ কোৰ্স আপুনি ইয়াতে শাৰ্ক ফিন এণ্টেনা পাব লগতে আছে আপোনাৰ ইন্টিগ্ৰেটেড স্পইলাৰ আৰু এইখিনিতে আছে হাই মাউন্টেড ষ্টপ লেম্প আৰু ষ্টপ লেম্পৰ লগতে এইখিনিতে কিন্তু আছে আপোনাৰ ৱাশাৰো এইখিনিতে আপুনি পাব ডিফগাৰ আৰু অফ কোৰ্স ওয়াইপাৰ সেন্টাৰত অফ কোৰ্স ইয়াতে ব্ৰেন্ডিং কৰা আছে বেজিং কৰা আছে আপুনি পাই আছে টেইল ল্যাম্প যেটো হল ডিআরএল টেইল ল্যাম্পস আপুনি অকনমান তললৈ যদি আহে তেনেহলে আপুনি এইখিনিতে পাব ইয়াতে ৰেয়াৰ ভিউ ক্যামেৰা আৰু এইখিনিতে কৈ থওঁ আপোনালোক সকলোকে যে এই গাড়ীখনত কিন্তু আপুনি 360 ডিগ্ৰী ক্যামেৰাও পাই আছে আপুনি পাই আছে চাৰিটাকৈ ইয়াতে পাৰ্কিং সেন্সৰ সো বুট স্পেচৰ কথা যদি আমি ক'বলৈ যাওঁ তেনেহলে আপোনাক বুট স্পেচত আপুনি পাই আছে 328 লিটাৰ্স অফ কেপাসিটি সো আহক আমি চাওঁ বুট স্পেচ সো আমি বুট স্পেস খুলি পেলাই ইয়াতে আপোনাক দেখুৱাবলৈ পাইছো যে 328 লিটাৰ্স অফ কেপাসিটি আপুনি পাই আছে আৰু লগতে এই গাড়ীখনৰ যেটো ৰেয়াৰ সিটস আছে এই ৰেয়াৰ সিটস কেটা কিন্তু হল আপোনাৰ 60-40 স্প্লিট সিটস আৰু অকনমান তলত আৰু এটি কেবিন আছে যত অলৰেডি আপোনাৰ এটি স্পেয়াৰ হুইল ইয়াতে থাকে এই গাড়ীখনৰ আৰু যদি অকনমান আমি আৰু যদি ৰেয়াৰ ভিউৰ কথা ক'বলৈ যাওঁ তেনেহলে অকনমান তলত আপুনি এইখিনিতে পাই আছে আপোনাৰ ৰিফ্লেক্টৰ সো এইবাৰ সময় হৈ পৰিছে ৰেয়াৰ সিটত গৈ পেলাই কিমানখিনি কি স্পেসিফিকেশনস আছে বা কিমানখিনি কমফৰ্টেবল হয় লেটস ফিগাৰ দ্যাট আউট এন্ড লেটস চেক দ্যাট আউট ব্ৰেজা গাড়ীখনৰ ৰেয়াৰ সিটত আহি পেলাই বহিলো আৰু ৰেয়াৰ সিটত বহাৰ পিছত এটা বস্তু যেটো মই ফিল কৰিবলৈ পাইছো যে এই গাড়ীখনৰ যেটো সিটিং কমফৰ্ট এয়া কিন্তু সঁচাকৈ অসাধাৰণ হয় কিয়নো বৰ ধুনীয়া লাগিছে তাতে বহি পেলাই বিৰাট কমফৰ্টেবল লাগিছে আৰু আপুনি দেখিবলৈ পাব যে এই গাড়ীখনৰ ৰেয়াৰ সিটত বহাৰ পিছত কিন্তু এটা ডুৱেল টোন এটা কোবাত নহল কোবাত এটা ফিল এটা আছে ডুৱেল টোন টাচ এটা আছে লগতে মই যদি আপোনাক কেবিন স্পেচৰ কথা ক'ব লাগে কেবিন স্পেচ যথেষ্টখিনি ভাল আপুনি সিটত ইয়াতে পাই আছে এডজাস্টেবল বা ফোল্ডেবল ইয়াতে আপুনি আৰ্ম ৰেষ্ট পাই আছে যত আপুনি দুটাকৈ কাপ হোল্ডাৰ পাই আছে এইখিনি আৰু এটা কথা ক'ব লাগিব যে ইয়াৰ যিখিনি কুশনি ফিল এই কুশনি ফিলখিনি কিন্তু বৰ এটি কমফৰ্ট এণ্ড বৰ কমফি এণ্ড স্কুইজি এটা ভাব এটা দিয়ে লগতে সিটছৰ যদি যেনেকৈ মই আগতে কৈছো যে এই সিটছখিনি হল 60-40 স্প্লিট সিটছ হয় কিন্তু ইয়াতে যদি আপুনি বিচাৰে তেনেহলে তিনিজন মানুহ আৰামছে ইয়াতে বহিব পাৰে একমোডেট কৰিব পাৰে লগতে ইয়াৰ যেটো হেডৰেষ্ট হয় হেডৰেষ্টখিনি কিন্তু এডজাস্টেবল হয় আৰু যদি মই আপোনাক ইয়াতে সেন্টাৰ কনসোলৰ কথা যদি ক'বলৈ যাওঁ তেনেহলে সেন্টাৰ কনসোলত আপুনি পাই আছে ৰেয়াৰ সিটৰ বাবে দুটাকৈ এসি ভেন্টস আছে আৰু লগতে আছে আপোনাৰ চাৰ্জিং সকেটছো স্পেচৰ কথা যদি আমি কওঁ তেনেহলে লেগ ৰুম স্পেচ যথেষ্টখিনি ভাল হেড স্পেচ ইজ ইকুৱেলি গুড সো আই গিভ ইট আ কমপ্লিট yes from my end ৰেয়াৰ সিটত বহি পেলাই ৰেয়াৰ সিটছৰ কমফৰ্ট এণ্ড স্কুইজিনেছ অসাধাৰণ Previous door panels যদি আমি চাবলৈ যাওঁ তেনেহলে door panels আপুনি half the portion আপুনি পাই আছে ইয়াতে hard plasticত আৰু এইটো actually dual toned আপুনি available কৰিব পাৰিব ইয়াতে অকনমান ইয়াতে brownish এটি ফিল দিয়া গৈছে যেটো স্পঞ্জি এণ্ড কুশনি হয় লগতে আপোনাৰ ডোৰ হ্যান্ডলস খিনি দিয়া আছে ক্ৰোম প্লেটেড বহু আছে আৰু লগতে ইয়াতে অকনমান ষ্টিল এটি প্লেটেড ইয়াতে আপোনাৰ ডিজাইন প্যাটাৰ্ন এটা দিয়া আছে লগতে আমি এই গাড়ীখনত আপুনি মুঠ 4টাকৈ স্পিকাৰ্স পাই আছে আৰু দুটা টুইটাৰ আপুনি পাই আছে লগতে এইখিনিতে সৰুকৈ এটি বটল হোল্ডাৰো দিয়া আছে সো এইখিনি আসলে ৰেয়াৰ সিট ৰেয়াৰ ডোৰ প্যানেল এণ্ড ৰেয়াৰ সিটছৰ কথা এবাৰ সময় হৈ পৰিছে ফ্ৰন্ট সিটত গৈ পেলাই ইয়াৰ কিমানখিনি বেছি face uplift kora hoise ei Brezza garikhono let's go and check it out let's figure it out okay so audience you got to follow me to see amar front seat or ki ase so let's see and figure out in the driver's seat Welcome to the paradise of ultimate luxury. Kyono ami bohi aso Maruti Suzuki Brezza garikoner driver seatot aru khosakoi moi apnak eta kotha kobo lagibo je ei garikoner front seatot bohi pelai kintu moi birat comfortable feel korisu because it's very squeezy and it's very cushiony at the same time. Eta kotha jeto kobo lagibo je ei gute garikoner cabin space or kotha jodi ami kau tanhole khosakoi bahut sundor cabin space dia goise ate rear side hok ba front side or aru eta kotha kobo lagibo je yare seats kini birat comfortable and cushiony hoy aru etu available hobo duta texture which is black and brown a mixture of black and brown aru logote kisuman aru bostu ase jodi moi apnak dekhuabole bicharim yare je dashboard birat dynamic rakha hoise ate dual tone ot apni ako pai ase etu black and
ব্ৰাউনত আৰু অকনমান এটা ডিজাইন এলিমেন্ট আছে ইয়াতে ক্ৰোম ফিনিশ এটা আছে ক্ৰোম এক্স্যাক্টলি নহয় বাট এটো সিলভাৰ ষ্টীল লাইনিং দিয়া আছে যেটো এই গাড়ীখনক আৰু বৰ এট্ৰাক্টিভ কৰি তোলে আৰু সিটছৰ লগতে যদি আৰু এটা কথা কওঁ তেনেহলে ইয়াতে আপোনাৰ আৰ্ম ৰেষ্ট আছে which is adjustable again আৰু অকনমান তলত যদি আমি চাওঁ তেনেহলে এই আৰ্ম ৰেষ্টৰ তলত আছে আপোনাৰ দুটাকৈ কাপ হোল্ডাৰ্স সো এইবাৰ অকনমান আমি আহো ষ্টিয়াৰিংৰ ফালে সো এটো হল আপোনাৰ ফ্ল্যাট বটম ষ্টিয়াৰিং আপোনাক দিয়া গৈছে ইয়াতে আৰু ষ্টিয়াৰিংত কিছুমান হাই মাউন্টেড কন্ট্ৰোলসও আছে অন দি right side আছে আপোনাৰ cruise control and on the left side আছে আপোনাৰ audio controls and telephonic controls আৰু লগতে আপোনাৰ paddle shifters আছে paddle shifters আপোনাক অকনমান দেৰি মই ভালকে দেখুৱাই আছো কিন্তু মই কৈ থওঁ যে এখানতে paddle shifters আছে আৰু এবাৰ যদি আমি infotainment systemৰ ফালে যাওঁ viewers infotainment systemত আপুনি পাব 22.28 cm আপুনি smart play pro plus আপুনি পাই আছে ইয়াতে যত আপোনাৰ অলৰেডি বহুত ফিচাৰ্স ইনষ্টল থাকিব যেনে হল আপোনাৰ Apple CarPlay Android Auto আৰু লগতে নানান ধৰণৰ আৰু FM Bluetooth ইনফেক্ট আপুনি পাই আছে আৰু স্মাৰ্টফোন নেভিগেশনও আপুনি পাই আছে আৰু এই entertainment বা infotainment systemৰ তলত যদি অকনমান আমি আহো তেনেহলে অফ কোৰ্স যাতে AC vents আছে লগতে hazard light আছে তাৰ পিছতে আছে আপোনাৰ AC controls গোটে toggle buttons আপুনি আপোনাৰ হিচাপ মতে আপোনাৰ কিমানখিনি টেম্পাৰেচাৰ আপুনি কন্ট্ৰোল কৰিব বিচাৰে আপুনি ইয়াতে গোটেইখিনি সুবিধা পাই আছে অকনমান তলত আপুনি পাই আছে the charging dock গোটেইখিনি চাৰ্জিং ডক এটো ওয়্যাৰলেস চাৰ্জিং আপুনি পাই আছে লগতে ইয়াতে আছে আপোনাৰ এটি চাৰ্জিং সকেটও আছে আৰু বিকজ আমি এতিয়া এই গাড়ীখন হল ZXi প্লাস এটো AGS ট্ৰান্সমিশনত হয় সো আপুনি ইয়াতে 6 স্পীড অটোমেটিক ট্ৰান্সমিশন আপুনি পাই আছে সো এবাৰ আহক আমি আৰু অকনমান সবিশেষ জানো আৰু ইনস্ট্ৰুমেন্ট ক্লাষ্টাৰ আৰু কিমানখিনি ইয়াতে ফিচাৰ্স লেটস ফিগাৰ দ্যাট আউট Viewers আন এটি ফিচাৰ যেটো মোৰ পাৰ্সোনাল ফেভাৰিট হয় এই Brezza গাড়ীখনৰ হল ইয়াৰে ইলেক্ট্ৰিক সানৰুফ সো আপুনি প্ৰথমতে দেখিবলৈ পাই আছে ইয়াতে এটো সান ব্লক বা ইয়াৰে যেটো সান কভাৰ দিয়া আছে কিন্তু আমি যদি এটো খুলি দিও তেনেহলে খোলাৰ পিছত আপুনি দেখিবলৈ পাব যে এটা ম্যাগনিফিসেন্ট ভিউ এটা পাই আছে আপুনি সো এই গুটেখিনি বেসিক্যালি হল আপোনাৰ ইলেক্ট্ৰিক সানৰুফ সো ইয়াতে বাটন আছে সো আমি বাটন কৰি প্লাই চাও কি হয় let's open this okay and there you have এটা বৰ ধুনিয়া ক্লিয়াৰ স্কাই আপুনি দেখিবলৈ পাব এই ইলেক্ট্ৰিক সানৰুফৰ পৰা সো এই ইলেক্ট্ৰিক সানৰুফটো আপুনি আকৌ সেম প্ৰসেসৰে আপুনি বন্ধও কৰিব লাগিব ওকে সো এইবাৰ যদি মই আৰু এটা ফিচাৰ কুল ফিচাৰৰ কথা কওঁ তেনেহলে এই গাড়ীখনত কিন্তু আপুনি পাই আছে আপোনাৰ হাইট আৰু কমফৰ্ট হিচাপে আপুনি ইয়াৰে সিট অ্যাৰেঞ্জ কৰিব পাৰিব সিটৰ হাইট ইনফেক্ট আপুনি এডজাস্ট কৰিব পাৰিব সো মই অকনমান সিট আপোনাক জাস্ট ফৰ দা সেক অফ শোয়িং মই আপোনাক দেখাই আছো আপুনি সিট টু অ্যাৰেঞ্জ কৰি ল'ব পাৰে লগতে যেহেতু মই আপোনাক এই ষ্টিয়াৰিংৰ বিষয়ে অলৰেডি ক'লো তো ষ্টিয়াৰিংৰ আৰু এটি বৰ বিশেষ সুবিধা ইয়াতে পাই আছে আপুনি যেটো হল এই ষ্টিয়াৰিংটো কিন্তু আপোনাৰ টিল্ট এণ্ড টেলিস্কোপিক দুটাও হয় সো আপুনি আপোনাৰ হাইট আৰু কমফৰ্ট হিচাপে কিন্তু এটো এডজাস্ট কৰিব পাৰে আপুনি টিল্ট কৰিব পাৰে নহয় বা আপুনি অকনমান ষ্টিয়াৰিংটো ওপৰ বা তলফালেও আপুনি কৰিব পাৰে আপোনাৰ হাইট আৰু কমফৰ্ট হিচাপে এই গাড়ীখনৰ আৰু এটি কুল ফিচাৰ যেটো মোৰ লাগিছে হল ইয়াৰে এইখিনিতে থকা হেডস আপ ডিসপ্লে সো মই এই গাড়ীখনৰ ইগনিশন অন কৰি পেলাই আপোনাক দেখুৱাই আছো ইটস আ ভেৰি কুল ফিচাৰ সো ইগনিশনটো মই ষ্টাৰ্ট কৰিলো let's check it out so here it goes so ইয়াতে যিমানখিনি ইনফৰমেশন আছে হয়তো মই আপোনাক এতিয়া ক্যামেৰাত মই ক্যাপচাৰ কৰিব নোৱাৰো বিকজ ইয়াৰে যিখিনি ডিসপ্লে ইনফৰমেশন থাকে এটো এক্সক্লুসিভ ড্ৰাইভাৰ্ছৰ কাৰণে হয় যি সকলে ড্ৰাইভ কৰি থাকে এই গুটেখিনি ইনফৰমেশন কিন্তু আপুনি গাড়ী ৰিলেটেড আপুনি ইনস্ট্ৰুমেন্ট ক্লাষ্টাৰ অকনমান আপুনি ইয়াতে ইনফৰমেশন আপুনি ইয়াতে পাই আছে সো এয়া হল এই গাড়ীখন আন এটি কুল ফিচাৰ যেটো হল হেডস আপ ডিসপ্লে লগতে আপুনি যদি ইনস্ট্ৰুমেন্ট ক্লাষ্টাৰ ফালে অকনমান মন দিয়ে তেনেহলে দেখিবলৈ পাব যে এটা মেজৰলি এনালগস ইউজ কৰা হৈছে লগতে আছে ডিজিটেল MID যেটো কালাৰফুল হয় আৰু এইখিনিতে এই গুটেখিনিত আপুনি স্পিডোমিটাৰ টেকোমিটাৰ আপুনি ফুয়েল গেজ বা টৰ্ক কিমানখিনি প্ৰডিউস কৰি আছে এই গুটেখিনি ইনফৰমেশন আপুনি ইয়াতে পাব সো আপুনি যদি অকনমান ক্যামেৰা আমি ৰোল ভালকে কৰিব পাৰো তাহলে মই এটা আপোনাক দেখুৱাবলৈ বিচাৰিম যে ইয়াতে পেডল শিফটাৰ্সও আছে আপুনি আপোনাৰ এই অটোমেটিক গাড়ীখনৰ আপুনি স্পিডো অকনমান আপুনি স্লাইড চেঞ্জ এটা কৰিব পাৰে as per your convenience because আন এটি ফেভাৰিট ফিচাৰ যেটো হল এই Brezza গাড়ীখনৰ হল এই গাড়ীখন যে আপুনি 360 ডিগ্ৰী এংগলত আপুনি দেখিবলৈ পাব সো মই এক্স্যাক্টলি আপোনাক টগল বাটন কোনখিনি আছে মই অকনমান পিছত আপোনাক দেখুৱা আছে কিন্তু আপুনি এই যদি ইনফৰটেইনমেন্ট সিস্টেমৰ যদি আপুনি ভিউ কৰিব বিচাৰে আপোনাৰ 360 ডিগ্ৰী এংগল এই গাড়ীখনৰ আপুনি পাৰিব তেনেহলে মই আপোনাক জাস্ট টগল বাটনটো প্ৰেছ কৰি পেলাই মই ইয়াতে আপোনাক দেখুৱা কেনে লাগে সো এয়া হল এই গাড়ীখনৰ 360 ডিগ্ৰী আপুনি দেখিবলৈ পাই আছে
এয়া হ'ল গোটেই ভিউ এই গাড়ীখনৰ কেনেধৰণে এটা প্লেচ কৰা আছে সো এই টেকনলজিৰ যেটো এটি উন্নত টেকনলজি আছে এইটোৱে কিন্তু আপোনাৰ গাড়ীখন পাৰ্ক কৰিবলৈ বৰ সহায় আৰু সহযোগিতা আপোনাক আগবঢ়ায় Viewers, আমি Maruti Suzuki Brezza গাড়ীখনৰ ফ্ৰন্ট সিটত বহি পেলাই এটি ফ্ৰন্ট ডোৰ প্যানেল আপোনাক দেখুৱাৰ সময় হৈ পৰিছে সো ফ্ৰন্ট ডোৰৰ কথা যদি আমি কওঁ তেনেহলে এটো বৰ অ্যাট্ৰাক্টিভ মোৰ এই কাৰণে লাগিছে কিয়নো এটো ডুৱেল টোনত अवेलेबल হ'ব যেটো আপোনাৰ ফ্ৰন্ট খিনি যদি আপুনি আপাৰ পোৰ্শন চাই এটো হল হাৰ্ড প্লাষ্টিকত পাব যেটো কলা ৰঙত अवेलेबल হ'ব অকনমান তলত এটি কুশনি এটো বৰ টাচি এটা ফিল এটা আছে আপনি বিকজ এটো কুশনস দিয়া আছে ইয়াতে লগতে এটো ব্ৰাউন ৰঙত अवेलेबल হ'ব লগতে ইয়াতে ডিজাইন এলিমেন্ট এটা আছে যেটো সিলভাৰ প্লেটেড হয় ডোৰ হ্যান্ডেল আপুনি পাই আছে ক্ৰোম প্লেটেড লগতে এই গাড়ীখনৰ ডোৰ উইন্ডোজ খিনি আপুনি কন্ট্ৰোল কৰিবৰ কাৰণে ইয়াতে বাটনস অপশনস ইয়াতে আছে আপুনি আপ এন্ড ডাউন কৰিবলৈ ইয়াতে আপুনি এই বাটনস গেটা সহযোগিতাত আপুনি কৰিব পাৰিব লগতে ORVM যদি আপুনি এডজাস্ট কৰিব বিচাৰিছে বা ফোল্ড কৰিব বিচাৰিছে তাহলে ইয়াৰে টগল বাটন হল ইয়াতে মই আপোনাক দেখাই দিছো ইয়াতে বাটন প্ৰেছ কৰিলে আপুনি এটো এডজাস্ট কৰিব পাৰিব বা আপুনি ফোল্ড কৰিব পাৰিব আৰু লগতে ইয়াতে আপোনাৰ এটি বাটন আছে যেটো আমি ৰেডিয়াস বাটন বুলি কওঁ সো এই বাটনটোৰ সৈতে আপুনি টগল বাটন ইন ফ্যাক্ট আপুনি এই গাড়ীখনৰ মিৰৰ আপুনি এডজাস্ট কৰিব পাৰিব এআই আসলে এই গাড়ীখনৰ ফ্ৰন্ট ডোৰৰ কিছু ফিচার্স লগতে আছে আপনার বটল হোল্ডারও আর সাউন্ড সিস্টেমৰ যদি আমি কথা কওঁ তাহলে এটো প্রিমিয়াম সাউন্ড সিস্টেম ইয়াতে সাউন্ড বক্স ইয়াতে अवेलेबल হ'ব যেটো হল আর্কামিজৰ আৰু অফ কোর্স আপুনি পাইছে সৰু কৈ এটি স্পেস যত আপুনি আপোনাৰ কিছু ভ্যালুয়েবলস থব পাৰিব লগতে আপুনি আপোনাৰ বটলসও থব পাৰিব সো এইবাৰ সময় হৈ পৰিছে আমি engine specifications check out কৰা so stay tuned let's talk about the engine specifications Viewers, a hot and techy Maruti Suzuki Brezza গাড়ীখনৰ যদি আমি ইঞ্জিন স্পেসিফিকেশনছৰ কথা কওঁ তাহলে ইয়াৰ ইঞ্জিন হল K15C স্মার্ট হাইব্রিড ইঞ্জিন আৰু এই ইঞ্জিনৰ স্পেসিফিকেশনছৰ আৰু ডিটেইলছ যদি আমি ক'বলৈ যাওঁ তাহলে ইয়াৰ ইঞ্জিনৰ ক্যাপাসিটি হল 1462 cc আৰু লগতে কিমানখিনি পাৱাৰ জেনাৰেট কৰে এই ইঞ্জিনে হল আপোনাৰ 75.8 কিলোৱাট আৰু লগতে টৰ্ক প্ৰডিউস কৰে হল 136.8 নিউটন মিটাৰ আৰু যদি আমি এই গাড়ীখনৰ অকনমান সেফটি মেজাৰ্ছৰ কথা ক'বলৈ যাওঁ তেনেহলে এই গাড়ীখনত আপুনি উপলব্ধ কৰিব পাব ছটাকৈ এয়াৰবেগছ লগতে ESP EBD উইথ ABS আপুনি পাব আৰু লগতে হিল হোল্ড অ্যাসিস্টও আছে Viewers, এই সিটি ব্রিড SUV বা হট এন্ড টেকি ব্রেজার যিখন বোল্ড লুক এন্ড স্টাইলিশ লুক আই এম শিওর আপোনালোক সকলোকে অ্যাট্ৰাক্ট কৰিছে যদি অ্যাট্ৰাক্ট কৰিছে আৰু এই সফিষ্টিকেশন যদি আপুনি ঘৰত লৈ যাব বিচাৰে অফ কোর্স ইউ ক্যান ডু দ্যাট কারণ এই সফিষ্টিকেশন যদি লৈ যায় ইউ উইল বি এট দ্য স্পটলাইট এন্ড দ্য শো স্টপার এনিৱেজ আমাৰ এইখিনিতে আজিৰ এই মাৰুতি সুজুকি ব্ৰেজা গাড়ীখনৰ ৱাক আৰাউণ্ড শেষ হ'ল বাট আমি আশা কৰো যে আপোনালোক সকলোৱে চাই ভাল পাইছে যদি ভাল পাইছে তেনেহলে লাইক কৰিব কিন্তু একদমেই নাপাহৰিব আৰু লগতে এইখিনি আৰু এটি কথা কৈ থওঁ যদি এই গাড়ীখনৰ বিষয়ে আপুনি আৰু অকনমান তথ্য লাভ কৰিব বিচাৰিছে তেনেহলে তলত ডেসক্ৰিপশনত দিয়া নম্বৰটি যোগাযোগ কৰি আপুনি জানিব পাৰে অথবা আপুনি যিকোনো মাৰুতি সুজুকি আৰিনা যেটো অৱস্থিত আছে আদাবাৰী চানমাৰী ডিব্ৰুগড় আৰু নলবাৰীত অৱস্থিত আছে আপুনি আহিও যিকোনো আপোনাৰ ইনফৰমেশনস আপুনি কালেক্ট কৰিব পাৰে লগতে আৰু এটা কথা কৈ থওঁ আপুনি যদি এতিয়াও আমাৰ বিমল অটো অফিচিয়েল ইউটিউব পেজক সাবস্ক্ৰাইব নাই কৰা তেনেহলে প্লিজ আপুনি সাবস্ক্ৰাইব কৰক কিয়নো আমাৰ চেনেলত আপুনি সাবস্ক্ৰাইব কৰিলে আপুনি বহুতো ডিসকাউন্টস বা অফাৰ্ছৰ বিষয়ে আপুনি জানিবলৈ পাৰিব আৰু এইখিনিতে এআই কৈ মই দেৱজ্যোতি দাসগুপ্তাই আজিৰ এই ভিডিঅ সমাপ্ত কৰিলো ধন্যবাদ বাট please do not drink and drive and always drive safe